অসম চৰকাৰে মাতৃভাষা বিদ্যালয়সমূহত গণিত আৰু বিজ্ঞান বিষয়টো অসমীয়াৰ পৰিৱৰ্তে ইংৰাজীলৈ যি প্ৰত্যাৱৰ্তন কৰি অসমীয়া ভাষাটো ধ্বংস কৰা ষড়যন্ত্ৰ লিপ্ত হৈছে তাক আমি ছাত্ৰ সন্থাই তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। আৰু আজি সমগ্ৰ অসমতে সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আঞ্চলিক ছাত্ৰ সন্থা সমূহীয়া সদৰবিলাকত 10 ঘণ্টীয়া অনশন কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু আমি পশ্চিমবংগৰ আঞ্চলিক ছাত্ৰ সন্থাই বামুণ্ডিত এই অনশন কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু এই অনশনস্থলীৰ পৰা আমি চৰকাৰক ক'ব বিচাৰিছোঁ, যদি অসমীয়া ভাষাটো নাথাকে তেতিয়াহ'লে অসমীয়া জাতি ক'ত জীয়াই থাকিব? অনতিপলমে আমি ছাত্ৰ সন্থাই অসমীয়া মাধ্যম বিদ্যালয়সমূহত গণিত আৰু বিজ্ঞান বিষয়টো অসমীয়ালৈ ৰূপান্তৰ কৰিবলৈ আমি দাবী জনাইছোঁ। অন্যথা কিন্তু পৰৱৰ্তী সময়ত আমি ছাত্ৰ সন্থাই ইয়াতকৈ ৰাইজৰ সহযোগত ভয়াৱহ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে অসমৰ প্ৰতিখন জিলাৰ আঞ্চলিক ছাত্ৰ সন্থাসমূহক আজি সদৌ অসম ছাত্ৰ সন্থাই মাতৃভাষা মাধ্যম বিৰোধী যি সিদ্ধান্ত লৈছে সেই সিদ্ধান্তৰ প্ৰতিবাদত আমি পশ্চিমবংগ আঞ্চলিক ছাত্ৰসংঘৰ বামুণ্ডি বজাৰ চকত আজি ৰাতিপুৱা 6 বজাৰ পৰা সন্ধিয়া 4 বজালৈকে 10 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমি অসমৰ যি অসমীয়া মাধ্যমৰ বিদ্যালয় আছে বা বড়ো মাধ্যম যিবিলাক মাতৃভাষা মাধ্যমৰ বিদ্যালয় আছে সেই বিদ্যালয়সমূহ ষষ্ঠ শ্ৰেণীৰ পৰা নতুন শিক্ষানীতিমতে যি ভাৰতৰ কেন্দ্ৰীয় চৰকাৰে মাতৃভাষাত শিক্ষা প্ৰদান কৰিব দিছিল, সেই সময়তে অসমৰ ৰাজ্যিক চৰকাৰে অসমৰ ৰাজ্যিক বৰ্ডসমূহ নিষেধ কৰাৰ কাৰণে অসমত ৰাষ্ট্ৰীয় বৰ্ডসমূহৰ অধীনত শিক্ষা ব্যৱস্থা কৰাৰ বাবে যি কৌশল ৰচনা কৰিছে যাৰ দ্বাৰা আমাৰ মাতৃভাষা প্ৰতি চৰম ভাবুকি আহিব, ইয়াৰ আমি তীব্ৰ প্ৰতিবাদ কৰিছোঁ। আৰু আমি অনাগত দিনতো এই যি মাতৃভাষা বিৰোধী সিদ্ধান্ত লৈছে ইয়াৰ বিৰুদ্ধে আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম।